এতিয়া আহিব গম পোৱা নেকি? মই যে ফোন লগাইছিলোঁ, ফোন লগা নাই। তুমি লগাইছোচোন এবাৰ সুধি চোৱা। মোৰ যে পাপাৰ লগত ইম্পৰ্টেণ্ট কথা পাতিব আছে। তোমাৰ পাপাক মই অলপ আগত ফোন কৰিছিলোঁ, পাপা আহি আছোঁ বুলি কৈছিলে। কি কথা পাতিবলগীয়া আছে কোৱাচোন? মোক কি কোৱা, মই পাপাক কৈ দিম নহয়। দিৱালী বুলি পাপাই আমাক একো দিয়াই নাই, আনকালে সব বছৰে দিয়ে। এবাৰ পাপাৰ কি হ'লনো নাজানো, কিবা এটা দিব লাগে বুলি পাহৰি গ'ল। তুমিও একো দিয়া নাই আমাক। আমাক তোমালোকে ভালেই নোপোৱা ন? কিবা এটা কিনি দিবা আকৌ দিৱালী বুলি। সব বছৰে লওঁ যেতিয়া এবাৰতো ল'বলৈ মন যাব। বজাৰ কৰিবলৈ ইমান ভাল লাগে, সব বছৰে যাওঁ। এবাৰ আকৌ পাপা কোৱাই নাই বজাৰ যাম বিহু। তেনেকৈ কিয় কৈছা কোৱাচোন? আমি তোমালোকক কিমান ভাল পাওঁ। শুনা বিহু, পাপা ইম্পৰ্টেণ্ট কাম এটাতে ওলাই গৈছে, আহি পাবহিয়ে, আৰু তাৰপিছত আমি বজাৰলৈ যাম। আৰু তোমাক পাপা জানো ক'লে যে এবাৰ একো নিদিওঁ বুলি? দিব নহয়, আজি ইনেও আমি বজাৰ যোৱাৰ কথাই আছে, চবেই যাম আকৌ। আৰু তোমালোকক কি কি লাগে কিনি ল'বা। কি, আমি বজাৰলৈ যাম? তুমি সঁচাকৈ কৈছানে আনামা? পিছত আকৌ নাযাওঁ বুলি নক'বা দেই। মোৰ যে সঁচাকৈ বজাৰ কৰিবলৈ ইমান মন গৈছে, মই ঢেৰ কাপোৰ কিনিম। আৰু পাপাইতো দিবই বাৰু তেনেহ'লে কিবা এটা, তোমাৰ ফালৰ পৰাও কিন্তু লাগিব দেই মোক। তুমি যদি নিদিয়া মই কিন্তু তোমাক বেয়া পাম আকৌ, কৈ দিছোঁ। হয় নেকি? হ'ব দিয়া, মোৰ ফালৰ পৰাও তোমাক কিবা এটা দিম। আৰু মই দিয়ে পাপাই দিয়ে একেই কথা। তথাপিও তোমাক আজি যি যি লাগে চব কিনি ল'বা, ঠিক আছে? আৰু অতিথি ক'ত গ'ল? অতিথিক দেখা নাই যে, ৰুমতে আছেনে? আনামা, তুমি গম নোপোৱা নেকি? বাচন লগৰ ছোৱালী ঘৰলৈ কেতিয়া পাই গ'ল, আহি পোৱাহিয়ে নাই এতিয়ালৈকে। আৰু তোমাক কৈ থৈ যোৱা নাই নেকি? অথনিতে গ'লচোন, মই আকৌ তোমাক কৈ থৈ গৈছে বুলিহে আকৌ। কি, লগৰ ছোৱালী ঘৰলৈ গৈছে? কিন্তু কেতিয়া গ'ল? তাইতো মোক একো কোৱা নাই, আৰু তোমাৰ পাপাকো কোৱা নাই চাগে, কাৰণ পাপাটো ৰাতিপুৱা ওলাই গ'ল। তাই নোকোৱাকৈ কিয় গ'ল আকৌ? কৈ যাব পাৰে। পিছে কোন লগৰ ছোৱালী ঘৰত গৈছে তুমি গম পোৱা নেকি? মোকতো কোন লগৰ ছোৱালী ঘৰলৈ গৈছে সেইটো কৈ থৈ যোৱা নাই বাৰু, কোৱা হ'লে তোমাক কৰোঁহেঁতেন। কিন্তু ইমান দেৰি কৰিছে বা, অথনিতে ওলাই গ'ল, এতিয়া গধূলিয়ে হ'লচোন বা, আহি পোৱাহি নাই। তুমি ফোন কৰি সুধি চোৱা বাৰু। ঠিক আছে বিহু, মই তাইক ফোন কৰি সুধি ল'ম বাৰু। তুমি যোৱা ৰুমলৈ যোৱা, যেতিয়া পাপা আহিব তেতিয়া ৰেডি হ'বা আৰু বজাৰলৈ যাম, ঠিক আছে? আদিতি নোকোৱাকৈ কিয় গ'ল, আৰু কোন লগৰ ছোৱালীৰ ঘৰত গৈছে? ইমান দেৰিলৈকে অহা নাই, গধূলিয়ে হ'লচোন। তাই কৈ থৈ যাবতো পাৰে, মই গমেই নাপাওঁ তাই যে ঘৰত নাই। ক'লৈ গৈছিলা আদিতি, ইমান দেৰি গ'লে যে আহিবলৈ? কিয়, সকলো কথা কি তোমাক খুলি ক'ব লাগিব? আৰু মই য'লৈকে যাওঁ মোৰ মৰ্জি, তাত তোমাৰ প্ৰশ্ন কৰাৰ কোনো দৰকাৰ নাই। আৰু প্ৰশ্ন কৰিনো কি লাভ, তোমালোকেতো না বুলিয়ে কোৱা। সেইকাৰণে আজি মই কাকো সুধি যোৱা নাই, মোৰ যাবলৈ মন গ'ল সেইকাৰণে মই ওলাই গ'লোঁ। জনাৰ দৰকাৰ আছে, কাৰণ তোমাৰ পাপাই নিবিচাৰে যে তুমি পাপাক নোকোৱাকৈ ক'ৰবাত যোৱাটো। তাতে তুমি ইমান গধূলিখন ঘৰলৈ আহিছা, ৰাতিপুৱাতে ওলাই যোৱা, সোনকালে আহিব লাগে, দেৰি কিয় কৰিলা? তোমাক সেইদিনা কোৱা নাই জানো গধূলি গধূলি ওলাব নালাগে বুলি? তাকো অকলে গৈছা তুমি। আৰু ফোনটো কিয় অফ কৰি থৈছিলা? ইমান ফোন মাৰিছোঁ, ফোন লগা নাই। অ' শুনা, মই সোনকালে আহোঁ বা দেৰিকৈ আহোঁ সেইটো মোৰ কথা, তোমাৰ তাত মাথা মাৰিবলৈ কোনো দৰকাৰ নাই। আৰু কিয় ফোন কৰিছিলা? ফোন কৰিব নালাগে নহয় মোক, তুমিচোন জানাই তোমাৰ ফোন মই কেতিয়াও ৰিচিভ নকৰোঁ। আৰু মই জানো তুমি যে মোক ফোন কৰি ডিষ্টাৰ্ব কৰি থাকিবা, সেইকাৰণে মই ফোনটো ছুইচ অফ কৰি ৰাখিছিলোঁ। আৰু মই সৰু ছোৱালী হৈ থকা নাই যে মই ক'ৰবালৈ গ'লে তোমাক বা পাপাক সুধি যাম। মই এতিয়া ডাঙৰ হ'লোঁ, মোৰ যলৈকে ইচ্ছা মই তালৈকে যাম, তোমালোকে মোক ৰখাব নোৱাৰা। পিহুৱে তোমালোকক সুধি সুধি যাব পাৰে, কিন্তু মই তেনেকুৱা নহয়, মই নিজৰ মতে চলি ভাল পাওঁ। আদিতি, আনামা তোমাতকৈ ডাঙৰ হয়, তুমি তেনেকুৱা কথা কৈছা? অঁ তুমি আহিলা? অঁ পাপা কৈছোঁ, কিয় নকম? মই যদি ক'ৰবাত গ'লে সুধি যাব লাগে তেনেহ'লেতো এনেকুৱা কথা ক'বই লাগিব। শুনা পাপা, মই এতিয়া সৰু ছোৱালী হৈ থকা নাই, ডাঙৰ হ'লোঁ, আৰু ক'ৰবালৈ মোৰ ইচ্ছা গৈছে যাবলৈ, সেইকাৰণে গ'লোঁ। তাত তোমালোকে বাধা দিয়াৰ কোনো প্ৰয়োজন নাই। কি, তুমি লগৰ ছোৱালীৰ ঘৰলৈ গৈছিলা? কিন্তু আদিতি, মই তোমাক সেইদিনা কৈছিলোঁ নহয় যে গধূলিখন ক'লৈ ওলাই নাযাব বুলি, আৰু এতিয়া ইমান গধূলি হ'ল, তুমি এতিয়াই ঘৰ সোমাইছেহি। তুমিতো মোক সোধাও নাই, তুমি মাক বা মোক সুধিব লাগিছিলে। আৰু তোমাৰ অনামাই বেয়াটো কোৱা নাই, ক'বলৈ গৈছে যেতিয়া কৈ যাব লাগে। তুমি মোকো ফোন কৰি সুধিবলৈ হয় যে পাপা মই লগৰ ছোৱালীৰ ঘৰলৈ যাওঁ বুলি, কিয় নক'লা? শুনা আদিতি, তুমি অলপ বেয়া হৈছা। পাপা প্লিজ, নেক্সট টাইম এইটো কথা নক'বা মোক। শুনা, মই তোমাৰ পত্নী চাকৰ নহয়, যে তোমাৰ পত্নী যি ক'ব মই সেইটোৱে শুনিম। আদিতি, পাপা তুমি মোক চোৰ মাৰিলা, মোৰ ওপৰত তুমি কেতিয়াও হাত উঠাই পোৱা নাছিলা, কিন্তু আজি আই হেট ইউ বাবা, আই হেট ইউ, মই তোমাক বেয়া পাওঁ। আজি চব গম পালোঁ মই যে তুমি মোক ভালেই নোপোৱা, মোক তোমাৰ মনৰ পৰা একেবাৰে আঁতৰ কৰি দিলা, কেতিয়াও নামাতো মই তোমাক। অমল,
তুমি তাইক হাত কি উঠালা কোৱাচোন। মই বুজিছোঁ তাই ভুল কৰিছে, কিন্তু তুমি তাইক এনেকৈ হাত উঠাব নালাগিছিলে। তাই কম দুখ পাইছেনে মনত, তুমি কেতিয়াও তাইৰ পৰা হাত উঠাই পোৱাই নাই। আৰু আজি অমল প্লিজ নেক্সট টাইম আৰু এনেকুৱা নকৰিবা, নহ'লে মই তোমাক বেয়া পাম। শুনা অনামিকা, তাই ভুল কৰিছে যেতিয়া তাই এটা চৰ খোৱাটো কোনো ডাঙৰ কথা নহয়, আৰু তুমি ইমান মৰম নিদিবা। ইমান মৰম দি কি হৈছে তাই বুজি পাইছে জানো? অলপ খং কৰিব লাগিব কেতিয়াবা, কাৰণ তাই যদি মই আজি খং নকৰোঁ, আজি মৰমত কথা পাতোঁ, তেন্তে তাই সদায় এনেকৈ গধূলি গধূলি সোমাবহি ঘৰ, আৰু সেইটো ভাল নেদেখি নহয়। আজিকালি দিনকাল কিমান বেয়া তুমি দেখিছা নাই? তাৰ পিছতো যদি তাই এনেকুৱা ভুল কৰে মই সহ্য নকৰোঁ কেতিয়াও। অমল, তাই ভুল কৰিছে সেইটো মই বুজি পাইছোঁ, মোৰো খং উঠিছে। তাইক আজি মই ইমান ফোন লগাই আছোঁ, ফোনটো ছুইচ অফ কৰি থৈছে, ইফালে মোক কৈও যোৱা নাই যে লগৰ ছোৱালী ঘৰলৈ গৈছে বুলি। পিহুৱে কওঁতেই গম পাইছোঁ, সেই বুলি তুমি আহি এনেকৈ তাইক হাত উঠাইছা, মই যে বেয়া পাইছোঁ দেই। আৰু আনকালে প্লিজ এনেকুৱা নকৰিবা, সিহঁতে বহুত দুখ পায় জানা, কাৰণ সিহঁতে তোমাক বহুত ভাল পায়। আমি বজাৰলৈহে যাম, তুমি যে ইমান সাজি কাচি ওলাইছা, পিছে বেয়া লগা নাই কিন্তু, ধুনীয়া দেখিছোঁ, বজাৰত আজি চবেই ঘূৰি ঘূৰিয়ে চাব। তুমি যে ক'লা আমি বজাৰলৈহে গৈছোঁ বুলি, কিয় বজাৰলৈ গ'লে মানে কি মই একেবাৰে ষ্টাইল নকৰাকৈ যাম নেকি? তুমিচোন জানাই মই ষ্টাইল কৰি কিমান ভাল পাওঁ, আৰু এইবোৰ ড্ৰেছবোৰ কেতিয়া পিন্ধিম, বজাৰলৈ গৈছোঁ কাৰণে পিন্ধিছোঁ আৰু। শুনা, এতিয়া কথা পাতি থাকি সময় পাৰ কৰিব নালাগে, ব'লা সোনকালে গৈ আহোঁ, মোৰ বহুত বজাৰ কৰিবলগীয়া আছে, তুমি জানা নহয়। অনামিকা, তোমাক কিন্তু বৰ ধুনীয়া লাগিছে দেই, পিছে আজি বজাৰত কি কি কিনিবা? আৰু অদিতি আৰু বিহুক্ত এগালমান কাপোৰ দিবই লাগিব, চব বছৰে খোজে নহয়, নিদিলে আকৌ মুখখন ফুলাই থাকিব। পিছে সিহঁতে ৰেডি হৈছে নাই বাৰু, ক'লা নাই সিহঁতক ৰেডি হ'বলৈ? তুমি ঠিকেই কৈছা, পিহুৱে আজি মোক কৈছিলে নহয় যে পাপাই চব বছৰে মোক কিবা এটা কিবা দিয়ে, এইবাৰ একো দিয়াই নাই আৰু বজাৰলৈ যাম বুলিও কোৱা নাই, তাই একেবাৰে দুখ কৰি আছে। তাৰপিছত মই ক'লোঁ যে তুমি ইম্পৰ্টেণ্ট কাম অফিচলৈ গৈছা, অফিচৰ পৰা আহি আমি চবেই বজাৰলৈ যাম বুলি, আৰু কি কি লাগে লৈ ল'ব ক'লোঁ। তাই একেবাৰে তেতিয়া ফূৰ্তি হৈ গ'ল, পিছে ৰেডি হৈছে নাই গম নাপাওঁ, ৰ'বা নহ'লে মই চাই আহিছোঁগৈ। পিহু ৰেডি হ'লা? অতিথি ৰেডি হৈছে নাই? যোৱা যোৱা সোনকালে কৰা আকৌ, দেৰিকৈ গ'লেচোন বেছিকৈ বজাৰ কৰিব নোৱাৰিমেই, আৰু সোনকালে আহিবও লাগিব নহয়। পাপা, মই ৰেডি হৈ গ'লোঁ কিন্তু বাজে ৰেডি হোৱা নাই, বাই খং কৰি আছে, আৰু মই ইমানকৈ ক'লোঁ যে সোনকালে ওলা, পাপাহঁতি সোনকালে যাম বুলি কৈছে, কিন্তু তাই একোৱে লৰচৰ হোৱা নাই, মুখখন ফুলাই বহি আছে। পাপা প্লিজ তুমি কোৱা গৈছোন, তুমি গ'লে তাই ওলাব পাৰে, মই কৈ কৈ নোৱাৰিলোঁ আৰু, আৰু দেৰি হৈছোন গ'লে গৈ ভালেই নালাগিব, সোনকালে যাব লাগিব ন। কি আদিতি এতিয়াও খং কৰি আছে? তাইক মই কৈ থৈ আহিছিলোঁ নহয় যে সোনকালে ৰেডি হ'ব বুলি, কিয় ৰেডি হোৱা নাই? যোৱা কোৱাগৈ, মই কৈছোঁ বুলি ক'বা, নহ'লে কিন্তু এতিয়া তাই আকৌ মোৰ পৰা গালি খাব, বেছি মৰম কৰি কৰি মূৰত উঠিছে, কথা নুশুনা হৈছে একেবাৰে। যোৱা পিহু, তাইক ক'বা যে মই ওলাবলৈ কৈছোঁ বুলি সোনকালে। অমল ৰ'বা, মই তাইক মৰমত কওঁগৈ, তাইক কথা শুনিব, কিয় নুশুনিবনো? পিহু ব'লা মোৰ লগত,